ছাত্ৰ-ছাত্ৰীসকল আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ প্ৰথম খণ্ড ইতিহাসৰ দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম সম্বন্ধত আলোচনা কৰিম। এই অধ্যায়ৰ প্ৰথম খণ্ড মহাত্মা গান্ধীৰ উত্থানৰ পটভূমি সম্পৰ্কত আমি এই ভিডিঅ'ত বিস্তৃত আলোচনা আগবঢ়াবলৈ চেষ্টা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে মন কৰিবা যে মহাত্মা গান্ধীৰ উত্থান কেনেকৈ হৈছিলে। আমি তোমালোকে চোৱা, মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ বিষয়ে সম্পূৰ্ণ আমি আলোচনা কৰিবলৈ যাওঁতে তাত আমি মূল আলোচ্য বিষয়বোৰ হ'ল মহাত্মা গান্ধীৰ উত্থানৰ পটভূমি, অহিংস আন্দোলন, অসহযোগ আন্দোলন, আইন অমান্য আন্দোলন, ভাৰতীয়াগ আন্দোলন, ভাৰতীয় জাতীয় সেনাবাহিনী আৰু ভাৰতৰ স্বাধীনতা আইন। এই সম্বন্ধত আমি ডিটেইলছ আলোচনা কৰিম। ইয়াৰ ভিতৰত আমাৰ থাকিবলগীয়া কথাবোৰ থাকিব ৰাওলাট আইন, সত্যাগ্ৰহ বা অহিংস আন্দোলন, জালিয়ানাৱালাবাগৰ হত্যাকাণ্ড, খিলাফত আন্দোলন, অসহযোগ আন্দোলন, ছাইমন কমিছন, আইন অমান্য আন্দোলন, দ্বিতীয় ঘূৰণীয়া মেজমেল, গান্ধী আৰুণ চুক্তি আদি সম্বন্ধত আমি বিস্তৃত আলোচনা আগবঢ়াম। কিন্তু প্ৰথমে এই গোটেইবোৰ কথা জনাৰ ঠিক আগতে আমি জানিব লাগিব মহাত্মা গান্ধীৰ কেনেকৈ উত্থান হ'ল বা মহাত্মা গান্ধীয়ে কেনেকৈ ভাৰতীয় ৰাজনীতিত এজন সকলোৰে প্ৰিয় নেতা হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিলে। সেই সম্বন্ধত আমি আৰম্ভণিতে জনাটো খুব দৰকাৰ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে মন কৰিবা যে মহাত্মা গান্ধীৰ উত্থান কেনেকৈ হৈছিলে। মহাত্মা গান্ধীয়ে 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰ নামৰ ঠাইত এটা আৰ্থিক সচ্ছল পৰিয়ালত জন্ম গ্ৰহণ কৰিছিলে। তেখেতৰ পিতৃ আছিলে কৰমচাদ গান্ধী আৰু মাতৃ পুতলিবাই গান্ধী। তেখেতে 1888 চনত আইন অধ্যয়নৰ বাবে ইংলেণ্ডলৈ যাত্ৰা কৰিছিলে আৰু 1891 চনত বেৰিষ্টাৰ এট ল উপাধি লৈ ইংলেণ্ডৰ পৰা ভাৰতবৰ্ষলৈ উভতি আহিছিলে। কিছুদিন ৰাজকোট আৰু মুম্বাইত ওকালতি কৰিছিলে আৰু 1893 চনত দক্ষিণ আফ্ৰিকাৰ নাটাললৈ তেখেতে ওকালতিক এটা পেচা হিচাপে লৈ গৈছিলে। আৰু তাত গৈ ভাৰতীয় লোকসকলৰ ওপৰত ইউৰোপীয়সকলে জাপি দিয়া ৰাজনৈতিক আৰু সামাজিক অবিচাৰ দেখি তেওঁ হতচকিত হৈ পৰে। বহু ক্ষেত্ৰত এনে অবিচাৰ দেখিবলৈ পাই তেওঁ তাৰ প্ৰতিবাদ কৰিবলৈ মনতে সংকল্প গ্ৰহণ কৰিছিল আৰু ভাৰতীয়সকলক নেতৃত্ব দি এক বৰ্ণবৈষম্য বিৰোধী সংগ্ৰাম আৰম্ভ কৰে। তেওঁ দক্ষিণ আফ্ৰিকাৰ নাটালত নাটাল ইণ্ডিয়ান কংগ্ৰেছ নামৰ এটা ৰাজনৈতিক সংগঠনৰ জন্ম দিছিল আৰু লগতে ইণ্ডিয়ান অপিনিয়ন নামৰ এখন বাতৰি কাকতো তেওঁ তাৰ পৰা প্ৰকাশ কৰিছিল। আৰু এই ইণ্ডিয়ান অপিনিয়ন যিখন কাকত তেখেতে উলিয়াইছিল, সেই কাকতখনৰ উদ্দেশ্য আছিল দক্ষিণ আফ্ৰিকাৰ নাটালত বাস কৰা ভাৰতীয়সকলৰ ৰাজনৈতিক আৰু সামাজিকভাৱে শিক্ষিত আৰু সচেতন কৰি তুলিবলৈ চেষ্টা কৰা। গান্ধীজীয়ে সেই সময়ছোৱাত অন্যায় আৰু অবিচাৰৰ বিপক্ষে কৰা সংগ্ৰামত প্ৰতিবাদী কাৰ্যসূচী হিচাপে অহিংসাকে অস্ত্ৰ হিচাপে লৈছিল। মন কৰিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, দক্ষিণ আফ্ৰিকাত কিন্তু তেওঁ অহিংসাক অস্ত্ৰ হিচাপে প্ৰথম লৈছিলে আৰু তেখেতে প্ৰথম সংগ্ৰামী জীৱন দক্ষিণ আফ্ৰিকাৰ পৰাই আৰম্ভ কৰিছিলে। প্ৰথমে তেওঁ নাটাল ইণ্ডিয়ান কংগ্ৰেছৰ জন্ম দিছিলে, এখন কাকতৰ জন্ম দিছিলে ইণ্ডিয়ান অপিনিয়ন শীৰ্ষক। পিছলৈ সন্মান লাঘৱকাৰী আইনৰ বিৰুদ্ধে ইয়েই সত্যাগ্ৰহ আন্দোলন হিচাপেও জনপ্ৰিয় হৈ পৰিছিলে। অহিংস পদ্ধতিৰে তেখেতে দক্ষিণ আফ্ৰিকাত যি ব্যৱস্থা লৈছিলে, সেই পদ্ধতিক পৰৱৰ্তী পৰ্যায়ত ভাৰতীয় স্বাধীনতা আন্দোলনৰ এক অন্যতম চাবি বা কি হিচাপত এই অহিংসা পদ্ধতিয়ে চিহ্নিত হৈছে। আৰু পৰৱৰ্তী পৰ্যায়ত 1947 চনৰ 15 আগষ্ট তাৰিখে অহিংসা পদ্ধতিৰে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। ভাৰতীয়সকলক ট্ৰান্সভেল প্ৰদেশত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছিলে আৰু এই ট্ৰান্সভেল প্ৰদেশত বাধা আৰোপ কৰা আইনৰ বিৰুদ্ধে তেওঁ কৌশল অৱলম্বন কৰিছিলে আৰু এই আইনৰ সিদ্ধান্ত তাত প্ৰচলিত আছিল যে যিটো মতে ভাৰতীয়সকলে বিয়া কৰাবলৈ পঞ্জীয়ন কৰোৱাটো বাধ্যতামূলক আছিল, খ্ৰীষ্টধৰ্মীয় বিধান মতেহে বিয়া কৰাব পাৰিছিল। এই প্ৰথাৰ প্ৰতিবাদ কৰিবলৈও গান্ধীজীয়ে সত্যাগ্ৰহ আন্দোলন আৰম্ভ কৰিছিল। ইয়াৰ বাবে গান্ধীজীয়ে 9 মাহৰ বাবে দক্ষিণ আফ্ৰিকাত কাৰাবৰণ কৰিবলগীয়াও হৈছিল। কিন্তু পিছত চৰকাৰে ইণ্ডিয়ান ৰিলিফ এক্ট নামৰ এই যিখন আইন আছিলে, সেই আইনখনৰ অধীনত মোকাবিলা কৰি মহাত্মা গান্ধীক জেলৰ পৰা মুকলি কৰি আনিছিলে। চ' তোমালোকে মন কৰিবা যে প্ৰথমে মহাত্মা গান্ধীয়ে বেৰিষ্টাৰ পঢ়িবৰ কাৰণে গৈছিলে
ইংলেণ্ডলৈকে 1891 চনত তেওঁ ল পাছ কৰি ভাৰতবৰ্ষলৈকে ঘূৰি আহিছিলে। আৰম্ভণিতে তেওঁ ৰাজকোট আৰু মুম্বাইত কিছুদিন ওকালতি কৰি দক্ষিণ আফ্ৰিকাৰ নাটললৈকে ওকালতিক পেচা হিচাপে লৈ গৈছিলে আৰু তাত গৈ দেখিছিলে যে ভাৰতীয়সকলৰ ওপৰত ইউৰোপীয়সকলৰ অত্যাচাৰ, ব্ৰিটিছসকলৰ অত্যাচাৰ, দ্বিতীয় শ্ৰেণীৰ তৃতীয় শ্ৰেণীৰ নাগৰিক হিচাপে তাত বিবেচনা কৰা হৈছিলে আৰু তাৰ প্ৰতিবাদত তেওঁ প্ৰথমে অহিংসা পদ্ধতিৰে আন্দোলন কৰিছিলে। তাত দুটা গুৰুত্বপূৰ্ণ সংস্থাৰ জন্ম দিছিলে। প্ৰথমটো হ'ল নাটাল ইণ্ডিয়ান কংগ্ৰেছৰ জন্ম দিছিলে, তাৰপিছত ইণ্ডিয়ান অপিনিয়ন শীৰ্ষক এখন কাকতৰো জন্ম দিছিলে। গতিকে মন কৰিবা, তোমালোকে দশম শ্ৰেণীৰ ইংৰাজী কিতাপখনত পঢ়িছা যে নেলচন মেণ্ডেলাৰ ওপৰত এটা চেপ্টাৰ আছে। নেলচন মেণ্ডেলাৰ আত্মজীৱনীখনৰ নাম হ'ল লং ৱাক টু ফ্ৰীডম। তেখেতে প্ৰায় 28 বছৰ কাল জেলত থাকিবলগীয়া হৈছিলে। চ' সেই ঐতিহাসিক সেই মহান দক্ষিণ আফ্ৰিকাতেই প্ৰথমে কিন্তু মহাত্মা গান্ধীয়ে নিজকে প্ৰতিষ্ঠা কৰিছিলে, নিজকে নেতা হিচাপত তাত স্বীকৃত হৈছিলে। পৰৱৰ্তী পৰ্যায়ত তেখেতে ভাৰতবৰ্ষলৈকে ঘূৰি আহিছিলে। তোমালোকে মন কৰিবা যে গান্ধীজীৰ দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতবৰ্ষলৈ আগমন হৈছিলে। দক্ষিণ আফ্ৰিকাত গান্ধীজীয়ে ৰাজনৈতিক কৰ্মৰাজীয়ে তেওঁক এজন কৰ্মঠ আৰু আদৰ্শবাদী নেতা হিচাপে প্ৰতিষ্ঠা কৰিছিল আৰু এই ভাৱমূৰ্তিলৈ 1935 চনত তেওঁ ভাৰতলৈ উভতি আহিছিলে আৰু 1917-18 চনত উত্তৰ বিহাৰৰ চম্পাৰণ, গুজৰাটৰ খেড়া আৰু আহমেদাবাদত সংঘটিত হোৱা তিনিটা বিবাদ সমাধানৰ ক্ষেত্ৰত তেওঁ জড়িত হৈ পৰিছিলে। এই গুৰুত্বপূৰ্ণ চনকেইটা তোমালোকে মন দি নোট ডাউন কৰি থবা যে তেখেতে দক্ষিণ আফ্ৰিকাত এজন নেতা হিচাপত যিটো ভাৱমূৰ্তি লৈছে, পৰিচয় যিটো লাভ কৰিছিলে, সেই পৰিচয় লৈ কিন্তু ভাৰতবৰ্ষলৈকে 1915 চনত উভতি আহিছিলে আৰু 1917-18 চনত বিহাৰৰ চম্পাৰণ, গুজৰাটৰ খেড়া আৰু আহমেদাবাদত সংঘটিত হোৱা তিনিটা বিবাদ সমাধানৰ ক্ষেত্ৰত তেওঁ জড়িত হৈ পৰিছিলে। এই আন্দোলনত তেওঁ দেখুওৱা দক্ষতাৰ বাবে গোটেই ভাৰততে মহাত্মা গান্ধীয়ে এজন প্ৰভাৱশালী ৰাজনৈতিক নেতা হিচাপে স্বীকৃতি লাভ কৰিছিলে। চ' ভাৰতবৰ্ষ আৰু প্ৰথম বিশ্বযুদ্ধ, ছাত্ৰ ছাত্ৰীসকল তোমালোকে মন কৰিবা যে 1914 চনৰ পৰা 1918 চনলৈকে প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিলে আৰু এই প্ৰথম বিশ্বযুদ্ধত ব্ৰিটেইন, আমেৰিকা আৰু ফ্ৰান্সৰ মিত্ৰশক্তিয়ে ভাৰতীয়সকলৰ সমৰ্থন বিচাৰিছিল। তোমালোকে গুৰুত্ব সহকাৰে ল'বা এই কথাখিনি যে প্ৰথম কথাটো হ'ল প্ৰথম বিশ্বযুদ্ধ হৈছিলে 1914 চনৰ পৰা 1918 চনলৈ, দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে 1939 চনৰ পৰা 1945 চনলৈকে। কিন্তু প্ৰথম বিশ্বযুদ্ধ 1914ৰ পৰা 18 চনলৈকে যিখিনি সময়ত হৈছিলে সেই সময়খিনিত ব্ৰিটেইন, আমেৰিকা, ফ্ৰান্স এই মিত্ৰশক্তিয়ে ভাৰতীয়সকলৰ সমৰ্থন বিচাৰিছিলে আৰু তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে যুদ্ধত যদি ভাৰতীয়সকলে সহায় কৰে, ভাৰতীয় জাতীয় কংগ্ৰেছে যদি সহায় কৰে, ভাৰতীয় নাগৰিকসকলে যদি সহায় কৰে, ভাৰতীয় জাতীয়তাবাদী নেতাসকলে যদি সহায় কৰে, তেতিয়া প্ৰতিশ্ৰুতি দিছিল যে স্বাধীনতা তথা স্বনিয়ন্ত্ৰণ প্ৰদান কৰিব, যুদ্ধৰ শেষত ভাৰতীয়সকলক স্বাধীনতা অথবা স্বনিয়ন্ত্ৰণ প্ৰদান কৰিব। কিন্তু 1918 চনত যেতিয়া যুদ্ধত জয়লাভ কৰিলে তাৰপিছত কিন্তু সকলো প্ৰতিশ্ৰুতি পাহৰি গ'ল আৰু ঔপনিৱেশিক শাসন চলাই লৈ গ'ল আৰু 1917 চনত সংঘটিত ৰুছ বিপ্লৱৰ প্ৰভাৱে স্বাধীনতাকামী ভাৰতীয়সকলক প্ৰভাৱিত কৰে। যেতিয়া ব্ৰিটিছসকলে আকৌ ঔপনিৱেশিক শাসন চলাই লৈ গ'ল 1918 চনত, যেতিয়া দ্বিতীয় বিশ্বযুদ্ধত জয়লাভ কৰিলে, জয়লাভ কৰাৰ পিছতো ঔপনিৱেশিক শাসন চলাই লৈ গ'ল, পূৰ্বৰ প্ৰতিশ্ৰুতি তেওঁলোকে ৰক্ষা নকৰিলে, তেতিয়া কিন্তু 1917 চনত সংঘটিত হোৱা ৰুছ বিপ্লৱে ভাৰতবৰ্ষৰ যিবোৰ স্বাধীনতাকামী বা জাতীয়তাবাদী যিবোৰ নেতা আছিলে সেই নেতাবিলাকক কিন্তু প্ৰভাৱিত কৰিছিলে আৰু ভাৰতীয়সকলৰ, ভাৰতীয় সৰ্বসাধাৰণকো কিছু পৰিমাণে প্ৰভাৱিত কৰিছিলে। এনে সময়তে ভাৰতৰ জাতীয় সংগ্ৰামত মহাত্মা গান্ধীৰ প্ৰৱেশ ঘটিছিল। মন কৰিবা মহাত্মা গান্ধীৰ প্ৰৱেশটো কেনেকৈ ভাৰতীয় জাতীয় সংগ্ৰামত প্ৰৱেশ হৈছিলে। চ' এনেকুৱা এটা ছিটুৱেশ্যনত, এনেকুৱা এটা পৰিস্থিতিৰ মাজতে মহাত্মা গান্ধীৰ ভাৰতীয় জাতীয় সংগ্ৰামত প্ৰৱেশ ঘটিছিল আৰু গান্ধীয়ে জাতীয় আন্দোলনক কেৱল সত্যাগ্ৰহ আৰু অহিংসাৰ আদৰ্শৰে প্ৰেৰণা দিয়া নাছিল, তাৰ লগতে ব্ৰিটিছসকলকো দেশ এৰি যাবলৈ বাধ্য কৰিছিল আৰু 1919 চনত ব্ৰিটিছসকলৰ বিৰুদ্ধে গান্ধীজীৰ সম্পূৰ্ণ মোহভংগ হৈছিল। ভাৰ্চাই চুক্তিত স্বাক্ষৰিত হৈছিলে, ভাৰ্চাই চুক্তিৰ পিছত দ্বিতীয় বিশ্বযুদ্ধৰ সম্পূৰ্ণৰূপে সমাপ্তি হোৱা বুলি ধাৰণা কৰিব পাৰি বা কৰা হয় আৰু 1919 চনত এই ব্ৰিটিছসকলৰ বিৰুদ্ধে মহাত্মা গান্ধীৰ সম্পূৰ্ণৰূপে মোহভংগ হৈছিলে। এই কথাখিনি তোমালোকে মন কৰিবা। মই তোমালোকক মোবাইলৰ ডিছপ্লেত দেখুৱাইছোঁ যে মহাত্মা গান্ধীৰ চমু জীৱনপঞ্জী ফটো এখনত দেখুৱাইছোঁ, ইয়াত তোমালোকে মন কৰিবা গুজৰাটৰ পোৰবন্দৰৰ 2 অক্টোবৰ তাৰিখে জন্ম হৈছিলে। পিতৃৰ নাম আছিল কৰমচাদ গান্ধী আৰু মাতৃৰ নাম পুতলিবাই গান্ধী। 1881 চনত কস্তুৰবাৰ লগত বিবাহ হৈছিলে।
1888 চনত আইন অধ্যয়নৰ বাবে ইংলেণ্ডলৈ যাত্ৰা কৰিছিলে। 1893 চনত নাটালত থকা পোৰবন্দৰ মুছলমানসকলৰ এটা প্ৰতিষ্ঠানত এজন আইনজ্ঞ হিচাপে প্ৰতিনিধিত্ব কৰি দক্ষিণ আফ্ৰিকালৈ যাত্ৰা কৰিছিলে। 1893ৰ পৰা 1914 চনলৈকে দক্ষিণ আফ্ৰিকাত বাস কৰা ভাৰতীয়সকলৰ অধিকাৰৰ সুৰক্ষাৰ হকে প্ৰচাৰ কৰিছিলে। 1914 চনত দ্বিতীয় বুবাৰ যুদ্ধত তেওঁৰ অৱদানৰ বাবে তেওঁলৈ কাইজাৰ ই হিন্দ স্বৰ্ণ পদক প্ৰদান কৰিছিলে ব্ৰিটিছসকলে। আৰু 1915 চনত ভাৰতলৈ প্ৰত্যাৱৰ্তন কৰি সবৰমতী আশ্ৰম প্ৰতিষ্ঠা কৰিছিলে। মন কৰিবা যে 1915 চনত ভাৰতবৰ্ষলৈকে প্ৰত্যাৱৰ্তন হৈছিল মহাত্মা গান্ধী, আৰু সবৰমতী আশ্ৰম কিন্তু সেই সময়খিনিতে কৰিছিলে। 1919 চনত ৰাওলাইন আইন বিৰোধ আন্দোলনৰ সূচনা কৰে, আৰু 13 এপ্ৰিলত জালিয়ান ৱালাবাগৰ হত্যাকাণ্ডত গান্ধীজীয়ে কাইজাৰ ই হিন্দ বঁটা ঘূৰাই দিয়ে ব্ৰিটিছক। 1920 চনত অসহযোগ আন্দোলনৰ আৰম্ভণি কৰিছিলে। এনেকৈ শেষত 1948 চনত নাথুৰাম গডছেৰ দ্বাৰা 1948 চনৰ 30 জানুৱাৰীৰ দ্বাৰা নাথুৰাম গডছেৰ দ্বাৰা তেখেতক হত্যা কৰা হৈছিলে। গতিকে মহাত্মা গান্ধীৰ এই চমু জীৱনপঞ্জীৰ বিষয়ে মই এই ফটো ছবিখনত তোমালোকক দেখুৱাইছোঁ। যি কি নহওক, মহাত্মা গান্ধীৰ অৱদান ভাৰতীয় জাতীয় সংগ্ৰামত বিৰল, আৰু তেখেতৰ যি সবল নেতৃত্ব, এই সবল নেতৃত্বৰ বাবেই 1947 চনৰ 15 আগষ্ট তাৰিখে আমাৰ দেশে স্বাধীনতা লাভ কৰিলে। আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিম ৰাওলাট আইন সত্যাগ্ৰহ বা অহিংস আন্দোলন 1919, জালিয়ানাৱালাবাগৰ হত্যাকাণ্ড 13 এপ্ৰিল 1919, খিলাফত আন্দোলন আৰু অসহযোগ আন্দোলন সম্বন্ধত আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ।